গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম বেক টু দীক্ষাছ ব্লগ। আশা কৰোঁ সকলো ভালে আছে। আজি হয় শনিবাৰ, আজি আমাৰ ইউনিভাৰ্চিটিত আমি আমাৰ ছিনিয়ৰখিনি ফেয়াৰৱেল দিম। চ' চাই থাকোঁ ব্লগটো শেষলৈকে। এতিয়া অলমষ্ট ডেকৰেশ্যন কমপ্লিটেই হৈছে আৰু অকণমান আছে, আমি ছিনিয়ৰজনক মাতিম আৰু লাহেকৈ। সেইখিনি আহি পোৱা নাই, কৰি আছে, চব বিজি। Woo!
ষ্টুডেণ্টক হেয়াৰ কৰিবৰ কাৰণে আহিছিলোঁ, তেনেকৈ ধৰক এতিয়া তোমালোকে অকল উইমেন্স এম্পাৱাৰমেণ্ট দিলে কি মানে নিজকে অকল ঘৰত দি থাকিলে নহ'ব, নিজক ডেভেলপ কৰিবলৈ বিচাৰিব, অন্তৰপ্ৰেনাৰ হোৱা, ভাল ভাল পজিশ্যন যাব, পজিশ্যন অলপ ডাঙৰ পজিশ্যন কেনেকৈ যাব লাগে সেইটোলৈ ট্ৰাই কৰিবা, নিজৰ স্কিল ডেভেলপ কৰিবা, সেইখিনি হ'ব আৰু আমাৰ লগত কণ্টেক্ট থাকে কিবা এডমিশ্যন লোৱা বা কিবা কণ্টেক্টতে থাকে এবছৰ ইমান ভালদৰে থকা কাৰণে ভাল বেয়া মাজত
ছবি কবা এই নাই ছবি কবা
Keep in mind, the loser game will qualify the winner game.
টেনশন অফ মাইন্ড।